হাই বন্ধুসকল, আজি আমি মালভোগ কলৰ খেতিৰ পাতবিলাক কাটি আছোঁ। চাওক আপোনালোকে, এইটো এটা গছৰ পৰা চাৰিটা পাঁচটাকৈ পোখা ওলায়। এই পোখাবিলাক এনেকৈ কাটিব লাগে। আৰু এই কটা পাতবিলাক আমি গুড়িতে ৰাখিছোঁ, কাৰণ এইটো সাৰ হৈ যাব। এইটো পচাৰ পাছত জঙলটো নহ'ব গছৰ গুড়িৰ, আৰু এই পচাৰ পাছত এইটো মানে অৰ্গেনিক সাৰ হৈ যাব। এইটো চাই আছে আপোনালোকে, আমি চাৰিটা পাঁচটা পোখা ওলাইছে। পোখাবিলাক অলৰেডি আমি চাফা কৰি আছোঁ। আৰু তলৰ গুড়িৰ যিবিলাক বুঢ়া পাত থাকে, এই বুঢ়া পাতবিলাক কাটি এনেকৈ দিব লাগিব, নহ'লে ফাংগাছ ওপৰত আহি যাব, পাতবিলাক মৰি আছে। খেতিটো অলপ পানীৰ সমস্যা হৈছিল, পানীটো আমি অলৰেডি দি দিলোঁ বৰিণেদি। এইটো চাওক পানী আছে খেতিতে এতিয়া। এইটো এটা ভাল এটা লাভজনক খেতি হয়, কাৰণ ইয়াৰ ডিমাণ্ডটোও বেছি আমাৰ অসমত যথেষ্ট। তো এইকাৰণে এই খেতিটো এক বিঘা মাটিত চাৰিশ পোল হেৰি লাগিব, গছ লাগিব। এটা গছত যদি এটাকে ফাৰ্ষ্ট টাইম এটাকে ফল ল'ব, এটাকে ফলৰ দাম যদি আপোনাৰ 300 টকা, মিনিমাম 300 টকা হৈ যাব, তেতিয়া মোটামুটি ভাল এটা প্ৰফিট হ'ব। আপোনাৰ এটা পুলিৰ দাম 6 টকা 7 টকা, তো বেছি খৰচো নহয়। তো ঠিক আছে, এই ভিডিঅ'খন চাই যদি আপোনালোকৰ ভাল লাগিছে, তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্রাইব কৰিব আৰু লাইক কমেণ্ট শ্বেয়াৰ কৰিব। ঠিক আছে, ধন্যবাদ থাকিল।